Welcome back আমাৰ YouTube আজি আপোনালোকক আৰু এটা বস্তু আনবক্সিং কৰি দেখুৱাবলৈ গৈ আছো মানে মই অনলাইনত অৰ্ডাৰ কৰিছিলো লকডাউনৰ আগত কেতিয়া বৰ্তমান আহিছে আনিবলৈ গৈ আছো কোৰিয়াৰ বয়ৰ পৰা আমাৰ ঘৰত লৈ নাহে অলপ দূৰৰ পৰা আনিব লাগে আজিকালি ইয়াত ঘৰত আগত আহিছিল আজিকালি লৈ নাহে কৰোনা ভাইৰাছৰ কাৰণে আপোনাৰ লোকেশন দি দিছে কেইটামান লোকেশনত লৈ আহে ইয়াৰ পৰা আহি লৈ যাব লাগে আগতে আমাৰ নিজৰ ঘৰৰ ওচৰত লৈ আহিছিল এতিয়া যিয়ে নহওক বস্তুটো ললো বস্তুটো হল আপোনালোকে চাব পাৰে মোৰ কেমেৰাৰ সন্মুখত আহি আছে এটা ব্লুটুথ হেডফোন বহুত ধুনীয়া হেডফোন এটা আপোনালোকে যদি কিনিব বিচাৰে হেডফোন তে মোৰ মতে এইটো হেডফোন লওক আপোনালোকে বহুত ধুনীয়া হেডফোন আৰু সাউন্ড কোৱালিটিটো বহুত ভাল আৰু আপোনাৰ গুটে মেনুৱেলটো পাই যাব আপোনালোকে এইটো হেডফোনত ব্লুটুথ হেডফোন হয় এইটো আপোনালোকৰ আৰু ব্লুটুথ যেটো ডিসটেন্স বহুত দূৰৰ পৰা টানে এইটো আপোনালোকে বহুত ধুনীয়া লাগে ষ্টাইলটো বহুত ধুনীয়া আৰু আপোনালোকে একেবাৰে হৰু কৰি একেবাৰে পকেটত সোমাই থৈ দিব পাৰিব ইমান হৰু হয় চাওক আপোনালোকে চাব পাৰে আৰু আপোনাৰ সাউন্ড কোৱালিটিটো বহুত ভাল আৰু ভলিউমো বহুত বেছি আপোনালোকে কেতিয়াবা আপোনাৰ ডিঙিত ৰাখি গান শুনিব পাৰিব ইমান সাউন্ড হয় বহুত ধুনীয়া কিন্তু কিনিব পাৰে Subscribe now and press the bell icon. Never miss an update. হেডফোন তো চাওক আপোনালোকে মোৰ কেমেৰাৰ সন্মুখত আহি আছে চাওক কিমান ধুনীয়া হেডফোন আপোনাৰ চাওক আপোনালোকক দেখাবলৈ মই চেষ্টা কৰি আছো বোট চাওক হেডফোনটো কিমান ডাঙৰ আৰু আপোনাৰ যিবিলাক ভলিউম আপ ডাউন কৰিব পাৰিব নেক্সট মাৰিব পাৰিব পাস কৰিব পাৰিব চাওক আপোনালোকক গুটিখিনি দেখাবলৈ মই চেষ্টা কৰি আছো মিনিটো যেটো বোট এটো লিখা আছে এটো সাইডত আৰু চাওক এটো সাইডত আপোনালোকে কল ৰিসিভ কৰিব পাৰিব কাটিব পাৰিব হেটো মেনুৱেল আছে এটো মেনুৱেল আৰু আপোনাৰ যিমান মানে ব্লুটুথ হয় তো ব্লুটুথ আছে তাৰ পিছত আপোনাৰ কেবল দি দিছে লগত কেবল এটা দিছে আৰু আপোনাৰ চাৰ্জিং কেবল এটা দিছে আপোনালোকক মই অলপ দেখাবলৈ চেষ্টা কৰি আছো চাওক কিমান ধুনীয়া বহুত ওজন ওয়েটটো বহুত বেছি চাওক আৰু দুটা কেবল দি দিছে এটা কেবল আপোনালোকে ফোন থিয়েটাৰ বা ডিভিডিত লগাই বজাব পাৰিব আৰু এটা চাৰ্জিঙৰ মোবাইলৰ লগত কানেক্ট কৰি গান এটা শুনি লও সাউন্ড কোৱালিটিটো কিমান ভাল পিছত আপোনালোকক দেখুৱাবলৈ ক'বলৈ চেষ্টা কৰিম বলক প্ৰথমতে গান এটা শুনি লও ওয়াও কিমান ধুনীয়া সাউন্ড কোৱালিটি এটা বস্তু আপোনালোকে চাব পাৰে চাওক হেডফোনৰ ভিতৰত ব্যাটাৰীটোৰ কিমান পাৰ্সেন্ট চাৰ্জ আছে মোবাইলত শো কৰি আছে আপোনালোকে চাব পাৰে চাওক ব্যাটাৰী 70% বহুত ধুনীয়া সাউন্ড কোৱালিটিটো বহুত ধুনীয়া আৰু বেস বা কোৱালিটিটো বহুত ধুনীয়া লাগিছে বহুত ভাল লাগে গান শুনি আপোনালোকে কিনিব পাৰে আপোনালোকে যদি কোনোবাই এটো হেডফোন কিনে তেতিয়াহলে আপোনালোকে কিনিব পাৰে বহুত ধুনীয়া হেডফোন আৰু বহুত ভাল আৰু সাউন্ড কোৱালিটিটো বহুত ভাল আৰু বৰ্তমান আহি থকা ডিসপ্লে যিবিলাক আপোনাৰ মেনুৱেল আহি আছে হেডফোনৰ বিষয়ে গুটেখিনি আপোনালোকে এবাৰ ফাৰ্স্ট টু লাষ্ট পঢ়ি লব তেতিয়াহলে হেডফোনটো কেনেকৈ ইউজ কৰিব লাগে গুটেখিনি কথা আপোনালোকে বুজি পাব মই গুটেখিনি বস্তু এইটো ভিডিও দিবলৈ চেষ্টা কৰিছো যদি আপোনালোকে ভিডিওটো ভাল পায় তেতিয়াহলে এটা লাইক কৰিব শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনখন বজাই দিব মই ভিডিও আপলোড কৰাৰ পিছত নটিফিকেশনটো পোৱাৰ কাৰণে